Welcome to Talk Show with Rakesh Aru. Aaji hoy ase Goreshorot Sarania Kachari Gonadik Nari Monsor Khullo Hongkhok Kendriya Protishtha Divok aru Barkhik Odibeshon. So bibhinno Ahomor bibhinno jagar pora Sarania Kachari hokol iyate ekotrito hoise aru teuluke iyate pati ase ei Odibeshon. এই যে হরনিয়া কছাৰি আপোনালোকে যিখন বার্ষিক অধিবেশন পাতিছে ইয়াৰ উদ্দেশ্যটো আপুনি অকণমান কৈ দিলে ভাল পাম সক আজি ইয়াত আমাৰ হরনিয়া জনগোষ্ঠীৰ নারী মঞ্চ যি আছে নারী মঞ্চৰ প্ৰতিষ্ঠা দিব খল্ল সংখ্যক 2003 চনত ইয়াৰ গঠন হৈছিল দূৰ নাওকাটাত আৰু আজি আহি আহি এই সংগঠনটোৰ মানে ভগ্নী সংগঠন অদৌকম হরনিয়া কছাৰি ছাত্র সন্থাৰ এই সংগঠনটো আহিহে আজি বৰ্তমান এই পৰ্যায়ত পাইছেহি গতিকে ইয়াৰ উদ্দেশ্য হৈছে অদৌকম হরনিয়া কছাৰি ছাত্র সন্থাৰ লগতে হরনিয়া কছাৰি মহিলাসকলকো একেলগে আগবঢ়াই লৈ যোৱাৰ কাৰণে যিটো এটা প্ৰচেষ্টা এই সংগঠনৰ জৰিয়তে এইটো এটা উদ্দেশ্য লোৱা হৈছে আৰু সেই উদ্দেশ্যে আজি ইয়াত গণতান্ত্ৰিক নাৰী মঞ্চৰ প্ৰতিষ্ঠা দিৱস অনুষ্ঠিত হৈছে আৰু ইয়াত আজি বিভিন্ন কাৰ্যসূচী ৰখা হৈছে ইতিমধ্যে ৰাতিপুৱা পতাকা উত্তোলন কাৰ্যসূচী হৈ গ'ল আৰু পৰৱৰ্তী পৰ্যায়ত আমাৰ যিটো সাংস্কৃতিক শোভাযাত্ৰা সাংস্কৃতিক শোভাযাত্ৰা ইতিমধ্যে হৈ গ'ল আহি পালে শিল্পীসকল আৰু এতিয়া আমাৰ মুকলি সভা অনুষ্ঠিত হ'ব খন্তেক সময়ৰ পিছতে আজিৰ এই সভাত বিশেষ অতিথি কোন কোন আহিব স্পেচিয়েল গেষ্ট হিচাপত আমি আমন্ত্ৰণ জনাইছোঁ বিটিচিৰ মুখ্য যি চিফ হাগ্ৰামা মহিলাৰী ডাঙৰীয়া আৰু লগতে অসম চৰকাৰৰ যি ভৈয়াম জনজাতিৰ কল্যাণ মন্ত্ৰী আমাৰ চন্দন ব্ৰহ্ম তেখেতক আমি আমন্ত্ৰণ জনাইছোঁ লগতে আমাৰ বিশিষ্ট যিসকল শরণীয় কছাৰি উন্নয়ন পৰিষদ অসমৰ অধ্যক্ষ উপাধ্যক্ষ লগতে অন্যান্য আমাৰ যি শরণীয় কছাৰি সন্মিলনী অসম শরণীয় কছাৰি ছাত্ৰ সন্থা বিষয় বিষয়াসকল থাকিব আমাৰ আজিৰ এই সভাত তেখেতসকলৰ পৰা আমি আমাৰ জনগোষ্ঠীটোৱে বিভিন্ন সময়ত সন্মুখীন হয় যিবিলাক সমস্যা এই সমস্যাবিলাকৰ ওপৰত তেখেতসকলৰ যিটো দাবী এই দাবীবিলাক বা আমাৰ যিসকল ৰজাঘৰীয়া লোক আছে তেখেতসকলৰ পৰা যিবিলাক মন্তব্য তেখেতসকলে কেনেকুৱা আমাৰ জনগোষ্ঠীটোৰ প্ৰতি তেওঁলোকৰ চিন্তাধাৰা কেনেকুৱা কেনেকৈ আমাৰ জনগোষ্ঠীটোক আগবঢ়াই লৈ যায় কথাবিলাক আমি নিশ্চয় আজিৰ এই মুকলি সভাৰ জৰিয়তে আমন্ত্ৰিত অতিথি বা চিফ গেষ্টসকলৰ পৰা আমি কিছু তথ্য লাভ কৰিবলৈ নিশ্চয় সক্ষম হ'ম সমস্যাৰ কথা যিহেতু কৈছে হরনিয়া কছাৰি জনগোষ্ঠীটোৰ বিভিন্ন সমস্যা পাৰ হৈ আহিছে বা বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে সেইটো আমি সঁচাকৈ মানি ল'ব লাগিব আৰু আমিও বিচাৰোঁ এইটো আগবাঢ়ি যাওক সকলোৱে বিচাৰে চ' এই মই এইটো কথা সুধিব বিচাৰোঁ যে সমস্যা এতিয়া আইডেণ্টিটিৰ ক্ষেত্ৰত সমস্যাটো আইডেণ্টিটি যিটো হরনিয়া কছাৰিসকলৰ আইডেণ্টিটি এইটো আইডেণ্টিটিৰ ক্ষেত্ৰত বাহিৰত গ'লে বহুতে এতিয়াও অজ্ঞাত আমি যিটো সত্য হয়নে এইটো আইডেণ্টিটিৰ ক্ষেত্ৰত বহুতে এতিয়া ময়ো এজন হরনিয়া জনগোষ্ঠীৰে ল'ৰা হয় চ' মই গম পাওঁ যেতিয়া আমি পঢ়িবলৈ ওলাই যাওঁ মানুহে যেতিয়া আমি সোধোঁ যে আপোনালোক কি হয় বা হরনিয়া হয় হরনিয়া কি হয় এনেকৈ প্ৰশ্ন কৰে যে আমাৰো খুব বেয়া লাগে চ' এই আইডেণ্টিটিটোৰ ক্ষেত্ৰত আমাৰ ল'ৰা ছোৱালী সকলোৱে বিৰাট সন্মুখীন হ'ব লগা হৈছে চ' এই আইডেণ্টিটিটোক আমি কেনেকৈ আমি আইডেণ্টিটিটো কেনেকৈ আমি দাঙি ধৰিব পাৰিম বা আইডেণ্টিটিটো কেনেকৈ আমি এতিয়া সমাজৰ আগত কেনেকৈ দাঙি ধৰিম চাওক হরনিয়া কছাৰি জনগোষ্ঠীটো এটা লুপ্তপ্ৰায় জনগোষ্ঠী আৰু এই জনগোষ্ঠীটো বহু পুৰণি জনগোষ্ঠী আমি সকলোৱে জানো যে কছাৰি জনগোষ্ঠীৰ পৰা উৎপত্তি হোৱা এটা জনগোষ্ঠী আৰু আদিম জনগোষ্ঠী বুলি কোৱা হৈছে হরনিয়া কছাৰিসকল অসমৰ এটা আদিম জনগোষ্ঠী এই জনগোষ্ঠীটো আজি প্ৰায় লুপ্তপ্ৰায় অৱস্থা হৈছে আৰু আমি এই জনগোষ্ঠীটোৰ যিবিলাক আগৰ পৰা চলি অহা কৃষ্টি সংস্কৃতি পৰম্পৰা এই সকলোবিলাক আমি পুনৰুদ্ধাৰৰ কাৰণে আমি চেষ্টা কৰিছোঁ আৰু লগতে জনগোষ্ঠীটোৰ যিসকল ব্যক্তি সকলোকে আমি সুসংগঠিত কৰি জনগোষ্ঠীটোক আমি কেনেকৈ অসমৰ বুকুত ভাৰতবৰ্ষৰ বুকুত বা পৃথিৱীৰ বুকুত এক জাকত জিলিকা জনগোষ্ঠী হিচাপে যাতে আমি ভৱিষ্যতে ইয়াক প্ৰতিষ্ঠা কৰিব পাৰোঁ সেইটো আমাৰ এটা উদ্দেশ্য আৰু আপুনি কোৱাৰ নিচিনা কথাটো হয় যে আমাৰ এই হরনিয়া জনগোষ্ঠীৰ বিষয়ে বহুতে অজ্ঞাত হৈ আছে বা এই জনগোষ্ঠীটোৰ প্ৰচাৰ প্ৰসাৰতা লাভ কৰিবলৈ সক্ষম হোৱা নাই কিন্তু তথাপি আমি যিমানখিনি পাৰোঁ চেষ্টা কৰি আছোঁ আৰু ইতিমধ্যে অসমত ই এটা প্ৰতিষ্ঠিত জনগোষ্ঠী হিচাপে ইতিমধ্যে প্ৰায় স্বীকৃত হৈছে যদিও বাহিৰত ভাৰতবৰ্ষত বা ভাৰতীয় সংবিধানত এই জনগোষ্ঠীটোৰ স্বীকৃতিটো এতিয়াও সম্পূৰ্ণভাৱে লাভ কৰা নাই যদিও আমি কছাৰি কছাৰি চাবকাষ্ট হিচাপত আমি হরনিয়া কছাৰি জনগোষ্ঠীটোৱে বৰ্তমানলৈকে চাৰ্টিফিকেট বা প্ৰমাণপত্ৰ লাভ কৰিবলৈ আমি সক্ষম হৈ আছোঁ এতিয়ালৈকে হরনিয়া কছাৰিসকলৰ পপুলেশ্যন মানে জনসংখ্যা বুলি ক'লে কিমানমান হ'ব
গোটেই অসমত হৰণীয়া কছাৰী জনগোষ্ঠীৰ যিটো জনসংখ্যা আমি যদি চাওঁ ইয়াত প্ৰায় পাঁচ লাখ জনগোষ্ঠী হৰণীয়া কছাৰীৰ লোক ইয়াত বাস কৰে অসমত আৰু বিশেষকৈ বাক্সা ওদালগুৰি কামৰূপ গ্ৰাম্য বৰপেটা নলবাৰী বা সেইফালে আমাৰ লখিমপুৰলৈকে এই গোটেই বৃহৎ অঞ্চলত আমাৰ হৰণীয়া জনগোষ্ঠীৰ লোক বসবাস কৰি থকা আমি দেখা পাইছোঁ আৰু যোৱা সময়ছোৱাত এক ইয়াৰ এক চেঞ্চাছ ৰিপৰ্ট কৰা হৈছিলে আৰু চেঞ্চাছত প্ৰায় 5 লাখ আমাৰ হৰণীয়া জনগোষ্ঠীৰ লোক অসমত থকা বুলি এটা প্ৰতিবেদন ওলাইছে এতিয়া 5 লাখ আপুনি ক'লে জনসংখ্যা আছে চ' এওঁলোকে বিভিন্ন জেগাৰ পৰা আজি নিশ্চয় আহিছে আমি দেখা পাইছোঁ মই কেমেৰামেনক কৈছোঁ অকণমান দেখাই দিব পিছপিনে বিভিন্ন লোক ইয়াতে সমাগম হৈছে তেওঁলোকে আহিছে এই প্ৰতিষ্ঠানটোত অংশগ্ৰহণ কৰিবৰ বাবে এই সমদলত অলপ আগতে ভাগ ল'লেই তেওঁলোকে এতিয়া শৰণীয়া কছাৰীৰ যিটো চাৰ্টিফিকেটৰ কথা আপুনি ক'লে চাৰ্টিফিকেটৰ ক্ষেত্ৰত কিমানমান আগবাঢ়িছে চাওক চাৰ্টিফিকেটৰ ক্ষেত্ৰত আমি যিমানখিনি বাৰু প্ৰচেষ্টা চলাই আছোঁ আৰু বৰ্তমান যোৱা মোৰ তাৰিখটো ঠিক মনত নাই এটা অৰ্ডাৰ ওলাইছিলে অসম চৰকাৰৰ পৰা যে অসমৰ যিসকল শৰণীয়া জনগোষ্ঠীৰ লোক আছে সেই শৰণীয়া জনগোষ্ঠীৰ লোকসকলটো আগৰ পৰাই ট্ৰাইবেল জনগোষ্ঠী হয় বা ST হয় আৰু তেওঁলোকক এটা সুকীয়াকৈ কছাৰী চাবকাষ্টত তেওঁলোকক দিয়াৰ কাৰণে যিহেতু সুকীয়া তেওঁলোকৰ নিজা চিডিলিং ছিষ্টেমটো এতিয়ালৈকে হোৱা নাই গতিকে প্ৰমাণ পত্ৰৰ সমস্যাটো সমাধান কৰাৰ কাৰণে অসম চৰকাৰৰ পৰা এটা অৰ্ডাৰ ওলাই দিছিলে আৰু সেই অনুযায়ী শৰণীয়া কছাৰীসকলে বিভিন্ন টাইটেলত তেওঁলোকে চাবকাষ্ট কছাৰী হিচাপত চাৰ্টিফিকেট পাবলৈ সক্ষম হ'ব বুলি এটা তেওঁলোকে অৰ্ডাৰ দিছে আৰু ইতিমধ্যে সেই অৰ্ডাৰ অনুযায়ী ট্ৰাইবেল সংঘয়ো চাৰ্টিফিকেট প্ৰদান কৰিছিলে কিন্তু এই যিটো অৰ্ডাৰ অসম চৰকাৰৰ যিটো অৰ্ডাৰ সেই অৰ্ডাৰটোক অসমৰে এগৰাকী ব্যক্তি জনকলাল বসুমতাৰী তেখেত বড়ো জনগোষ্ঠীৰ লোক হয় তেখেতে এই অৰ্ডাৰটোৰ ওপৰত এটা চেলেঞ্জ কৰিছে হাইকোৰ্টত আৰু চেলেঞ্জ কৰাৰ কাৰণে সেই ইয়াৰ ওপৰত বৰ্তমান হাইকোৰ্টৰ বিচাৰাধীন হৈ আছে ইতিমধ্যে 4-5টা শুনানি হৈ গৈছে আৰু খুব সোনকালে হয়তো ফাইনেল হিয়াৰিংটো হ'ব আৰু তেতিয়া আমি নিশ্চয় আমাৰ জনগোষ্ঠীটোৱে অসমৰ বুকুত চাবকাষ্ট কছাৰী হিচাপত বা শৰণীয়া কছাৰী হিচাপত আমি প্ৰতিষ্ঠা লাভ কৰিবলৈ নিশ্চয় সক্ষম হ'ম এই শৰণীয়া কছাৰী জনগোষ্ঠীৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত এই যিবিলাক BTC হওক বা আমাৰ অসমৰ বাকী গভৰ্ণমেণ্টবিলাকৰ কেনেকুৱা তেওঁলোকৰ কেনেকুৱা যিটো ৰোল এইটো আপোনালোক সকলোৱে জানে যে আমাৰ জনগোষ্ঠীটো পলিটিকেলি মানে হাৰাছমেণ্ট পোৱা এটা জনগোষ্ঠী গতিকে এই জনগোষ্ঠীটোক নিশ্চয় কিছুমান জনগোষ্ঠীয়ে ইয়াক দবাই ৰখাৰ কাৰণে এটা প্ৰচেষ্টা নিশ্চয় তেওঁলোকে হাতত ৰাখে বা চলায় এইটো এটা এটা ৰাজনৈতিক অংশ যিহেতু ইয়াত কূটনীতি জড়িত হৈ থাকে ৰাজনীতি বুলি ক'লে সকলোৱে জানে কূটনীতি লাগিব গতিকে নিশ্চয় এই কূটনীতিৰ চিকাৰ হৈছে আমাৰ শৰণীয়া জনগোষ্ঠীটো আৰু তথাপি তাৰ মাজতে ইয়াৰ মানে মাজে মাজে আমাৰ জনগোষ্ঠীটোক যাতে আমি আগবঢ়াই লৈ যাব পাৰোঁ তাৰ কাৰণে আমি সদায় প্ৰচেষ্টা অটুট ৰাখিছোঁ আৰু ভৱিষ্যতেও অটুট ৰাখিম চমুকৈ আমাৰ অসমবাসীৰ বাবে বিশেষকৈ আপুনি অকণমান প্ৰথম যি আমাৰ শৰণীয়া কছাৰী জনগোষ্ঠীৰ বুৰঞ্জীটো অকণমান চমুকৈ কৈ দিব নেকি আমাৰ অসমত ইয়াৰ যিটো অস্তিত্ব সেইটোক লৈ পেলাই আমি অসমত আমি সকলোৱে জানো যে শংকৰদেৱৰ দিনৰ পৰাই কিৰাত কছাৰী খাচী গাৰো মেৰি বুলি যিটো এটা তেখেতে শ্লোক লিখি থৈ গৈছিলে আৰু ইয়াত কছাৰী হিচাপত আমাৰ শৰণীয়া কছাৰী বা বড়ো কছাৰী বা ৰাভা কছাৰী বা অন্যান্য যি কছাৰীৰ যিবিলাক খাল আছে সেই গোটেইবিলাক কছাৰীৰ পৰাই সৃষ্টি হোৱা তো গতিকে আমি সকলোৱে নিশ্চয় জানো যে আমাৰ জনগোষ্ঠীটো এই কছাৰী জনগোষ্ঠীৰ এটা অংশ আৰু আমাৰ এই কছাৰীৰ থাল হিচাপত আজি হয়তো বহুতো অসমৰ ৰাইজে ইয়াক হয়তো এতিয়াও মানে জানিবলৈ সক্ষম হোৱা নাই যদিও বহুতখিনি ইয়াৰ প্ৰচাৰ প্ৰসাৰতা লাভ কৰিছে ইতিমধ্যে এই জনগোষ্ঠীটোৰ কৃষ্টি সংস্কৃতি বহুখিনি আগবাঢ়ি গৈছে বিকাশ হৈছে গতিকে নিশ্চয় এটা সময়ত সকলো অসমৰ ৰাইজে ইয়াক নিশ্চয় বুজি পাব বা জনগোষ্ঠীটোক আদৰি ল'ব মই সমূহ অসমবাসীক আমাৰ শৰণীয়া জনগোষ্ঠীৰ তৰফৰ পৰা ধন্যবাদ জনাইছোঁ ইতিমধ্যে আমি যথেষ্টখিনি ৰাইজৰ পৰা সঁহাৰি পাইছোঁ অসমৰ বিভিন্ন জনগোষ্ঠীৰ পৰা আমি সঁহাৰি পাইছোঁ গতিকে আমি সকলো অসমবাসী জাতি জনগোষ্ঠী ৰাইজ সকলোলৈ আমি আমাৰ শৰণীয়া কছাৰী জনগোষ্ঠীৰ তৰফৰ পৰা আজিৰ এই বিশেষ যি মুহূৰ্ত শৰণীয়া কছাৰী গণতান্ত্ৰিক নাৰী মঞ্চ যি প্ৰতিষ্ঠা দিৱস এই প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি আমি সকলো অসমবাসী ৰাইজলৈ বিভিন্ন জাতি জনগোষ্ঠী ধৰ্ম নিৰপেক্ষ সকলো ৰাইজলৈ আমি আমাৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জনাইছোঁ আন্তৰিক শুভেচ্ছা জনাইছোঁ নমস্কাৰ জনাইছোঁ ধন্যবাদ আপোনাৰ বহুমূলীয়া সময় দিয়াৰ বাবে আমাক ধন্যবাদ থেংক ইউ মূল
লগত আজি আছে আমাৰ ইএম মহেশ্বৰ পশ্চিমাই ডাঙৰিয়া আৰু স্যার ইয়াতে আমাৰ হৰণীয়া কছাৰী তেওঁলোকৰ প্ৰতিষ্ঠা দিৱস হৈ আছে স্যার আপোনাৰ আহি কেনেকুৱা অনুভৱ বা আপুনি তেওঁলোকৰ কাৰণে মেছেজ কি দিব খুজিব আমি অসমৰ সকলো জাতি গোষ্ঠীৰ বিকাশ উন্নয়ন আমি বিচাৰিছোঁ আৰু মানে যিটো ট্ৰাইবেল চাৰ্টিফিকেটকে আদি কৰি যিবিলাক সমস্যা চলি আছে সেই সমস্যাবিলাকৰো সমাধান হ'ব লাগে আজি এই প্ৰতিষ্ঠা দিৱসত বিটিচি প্ৰধান হাগ্ৰামা মহিলাৰী স্যার আহি আছে আৰু অসমৰ মানে ভৈয়াম জনজাতি আৰু পিছপৰা শ্ৰেণীৰ মন্ত্ৰী চন্দন ব্ৰহ্ম ইতিমধ্যে আহি আছে অলপ পিছতে আহি উপস্থিত হ'ব গতিকে আমি আশা কৰিছোঁ যিহেতু অসমৰ মানে ট্ৰাইবেল ৱেলফেয়াৰ মিনিষ্টাৰ ইয়াত উপস্থিত থাকিব নিশ্চয় তেওঁলোকে গোটেই অসম চৰকাৰখনৰ যি পৰিকল্পনাবিলাক চলি আছে সেই সম্পৰ্কে ইয়াত মানে দাঙি ধৰিব আৰু বিটিচি প্ৰশাসনৰ যি সিদ্ধান্ত সেই সিদ্ধান্ত সম্পৰ্কেও আজি নিশ্চয় বিটিচি প্ৰধান হাগ্ৰামা মহিলাৰীয়ে ইয়াত নিজৰ মতামত ব্যক্ত কৰিব চ' এওঁলোকৰ যিবিলাক হৰণীয়া কছাৰীসকলৰ অসুবিধা আছে সেই অসুবিধাবিলাকৰ পৰা ওলাই আহিবৰ কাৰণে কেনেকুৱা ধৰণৰ পদক্ষেপ লোৱাটো উচিত বুলি আপোনালোকে ভাবে একচুৱেলি এইটো কৰোণা শৰণীয়াসকল আমাৰ যিখিনি অসমত 14টা জনগোষ্ঠী ইতিমধ্যে মানে ট্ৰাইবেলৰ অন্তৰ্ভুক্তি স্বীকৃতিপ্ৰাপ্ত জনগোষ্ঠী আছে সেইবিলাকৰে পৰা বিভিন্ন সময়ত ধৰক বড়ো ৰাভা এনেকুৱা কেইবাৰ পৰা শৰণীয়াসকল মানে হেৰি হৈছে উৎপত্তি হৈছে শৰণীয়া জনগোষ্ঠীৰ এতিয়া মানে আগতে চাবকাষ্ট বুলি লিখি পেলাই যিবিলাক ট্ৰাইবেল চাৰ্টিফিকেট ইছ্যু হৈছিল সেই শিতানটোতে থাকিব মানে শৰণীয়া এতিয়া সুকীয়াকৈ মানে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ যিটো কিবা আছে ট্ৰাইবেল এফেয়াৰ্ছ আছে তাত মানে নতুনকৈ স্বীকৃতি লৈ পেলাই মানে জনজাতীয় হিচাপে মৰ্যাদা মানে বিচাৰে সেই কথাটোৰ ওপৰতো অলপ মানে নিৰ্ভৰ কৰিছে কথাকে এইবাৰ আমি আপোনালোকৰ সন্মুখত পৰিচয় কৰাই দিয়াৰ লগতে আমি আদৰণি জনাম হাই ৱেলকাম টু দ্য শ্ব' এণ্ড ইয়াত আপোনালোকে দেখা পাইছে শৰণীয়া কছাৰী জনগোষ্ঠীৰ এটা নৃত্য কৰিবলৈ গৈ আছে তেওঁলোকে ইয়াত আছে কেইজনীমান ছোৱালী আৰু তেওঁলোকে নৃত্য কৰিব এতিয়া চ' আমি তেওঁলোকৰ ওচৰলৈ যাম আৰু কথা পাতিম তেওঁলোকে কি নৃত্য কৰিব এতিয়া মই আছোঁ এজনী নৃত্য শিল্পীৰ লগত আৰু তেওঁ নৃত্য কৰিবলৈ আহিছে আৰু তেওঁ কি নৃত্য কৰিব সেইটো আমি সুধিম চ' তোমালোকে ইয়াতে নৃত্য কৰিবা কি নৃত্য বুলি কয় এইটো মাছমৰীয়া নৃত্য আৰু এই নৃত্যটো বিশেষত্ব কি নৃত্যটোৰ বিশেষত্ব ক'বলৈ গ'লে আমি শৰণীয়াসকলে যে এই মাছমৰীয়া যে এই আমুতি চোৱাৰ পিছত মাছ মাৰিবলৈ ডাক পাতি যাওঁ তাকেই মানে কি নৃত্যতে দেখুওৱা হয় আৰু এইটো নৃত্যত দেখায় চ' এই নৃত্যটো প্ৰস্তুত কৰোঁতে তোমালোকে কিমান দিন ৰিহাৰ্চেল বা কিমান দিন তোমালোকে তৈয়াৰ কৰিব লগা হৈছে নাচগিলা আগতে নাচা মানে কি প্ৰেক্টিছ থাকিলে ইমান সময় নালাগে কেইদিনমানতে হৈ যায় যিবিলাকে মানে আগতে নাচি পোৱা নাই সিহঁতৰ সময় লাগে তোমালোকে কিমান দিন কৰিলা হ'ল আজি 6-7 বছৰমান হ'ল নেকি তুমি মানে আগৰ পৰা নৃত্য কৰি থাকা আৰু তোমালোকৰ দৰিদ্ৰ কৰি থাকে নহয়নে বিভিন্ন জেগাত গৈ থাকে ধন্যবাদ থেংক ইউ